Hey guys, good evening and welcome back to this channel. So guys, apnalokane loi anchu mur channel as a second to unboxing video jot ase apuna mivi duopods ENC f60 true wireless headphone aru e to mivi company e product launch korisile 25 tarikhe aru tetia yar price to asile 1000 taka aru yar recent price to hol etia apuna 1400 taka to sahog yar bhitot ki ki ase aru mainly product to mur kare anchu to mur kare ona karone product to apnalok খুলি পিনি দেখাম কি কি আছে যদি আপোনালোকে লম্বেল হৈছে প্রোডাক্টটো কেনেবা হয় আপোনালোকে এটা অনুমান লগালেও পাইব যদি মো ভিডিওটো ভাল লাগে ভিডিওটো লাইক কৰিব চেনেলটো জৰুৰ সাবস্ক্রাইব কৰিব তো সাহা পৰৱৰ্তী আপডেট কি কি পাও তো বক্সটো আপোনাৰ এনেকুৱা হ'ব ইয়াত লিখা আছে আপোনাৰ মিভি ডুপট ENC f60 ট্রু ওয়্যারলেস হেডফোন আৰু ইয়াত লিখা আছে আপোনাৰ ডিপ এন্ড পাৱাৰ বেস্ট পাৱাৰফুল বেস্ট মেড ইন ইণ্ডিয়া আৰু মিভি কোম্পানী যিমান থাকে মিভি কোম্পানী যিমান প্ৰডাক্ট থাকে সব আপোনাৰ মেড ইন ইণ্ডিয়া হয় ফুল্লি মেড ইন ইণ্ডিয়া আৰু ইয়াৰ ENC মানে হ'ল আপোনাৰ এনভাইৰনমেণ্টেল নইজ কেঞ্চেলেশ্যন আৰু ইয়াৰ চাৰ্জাৰ আছে আপোনাৰ পোষ্ট ডি লিমিট আৰু পেকেটটো এনেকুৱা হয় আৰু ইয়াত দেখিছে আপোনাৰ এইচ ডি ষ্টেৰিঅ' চাউণ্ড লছলেছ অডিঅ' এনেকৈ আপোনাৰ হাইলাইট কৰিছে কিছুমান বস্তু ডুৱেল মাইক ENC ফৰ বেটাৰ কলিং আৰু ওৱান টাচ প্লে পোষ্ট এনচাৰ কল আৰু আপোনাৰ প্ৰাউডলি মেড ইন ইণ্ডিয়া হয় এনেকৈ আপোনাৰ হাইলাইট কৰিছে আৰু ইয়াত দেখিছে ছুপাৰ ছলিড বেষ্ট পাৱাৰফুল ড্ৰাইভাৰ্ছ আছে চুইট প্ৰুফ আছে IPX4.0 ৰেটিং তো আহক ভিতৰত ঠিক আছে খোলোঁ আৰু চাইডত ইয়াত লিখিছে ইঞ্জিনিয়াৰ এণ্ড মেড ইন ইণ্ডিয়া প্ৰডাক্টটো খোলাৰ পিছতে আপুনি ওপৰতে পাব এখন ৱাৰেণ্টি কাৰ্ড যিখন আপুনি নিজে স্কেন কৰি পিনি ইয়াক আপুনি ৱাৰেণ্টি আপডেট কৰি ল'ব পাৰে আৰু তাৰ তলত থাকিব আপোনাৰ এখন গ্ৰিটিং কাৰ্ড তাৰপিছত থাকিব আপোনাৰ ইউজাৰ গাইড কেনেকৈ আপোনাৰ প্ৰডাক্টটো ইউজ কৰিব লাগে সেইটো আপোনাৰ লিখা আছে তো এখন আপোনালোকে টাইমলৈ পঢ়ি ল'ব পাৰে তো এখন আছে আৰু প্ৰডাক্টটো আছে এখন এখন ধুনীয়াকৈ পেকিং কৰিছে ইয়াৰ ওপৰত দিছে আৰু মেইন প্ৰডাক্টটো হ'ল এইটো ৱাও একদম গ্লছি ফিনিচত আহিছে ইয়াক খুলি চাওঁচোন কেনেকৈ ৱাও মজা আছে আৰু ইয়াত মেগনেট আছে মেগনেট আছে তো এইটো হ'ব পিছত চাম আৰু ইয়াৰ ভিতৰত কি আছে ইয়াৰ ভিতৰত আছে এইটো কুশ্বন দিছে আৰু আৰু ইয়াত আছে আপোনাৰ মইতো এখন হাতে কৰিবলগীয়া আছে চাওঁচোন কাৰণ মোৰ ওচৰত ষ্টেণ্ড নাই লগত আছে আপোনাৰ USB 2 USB 6 কেবুল কাৰণে চাৰ্জিঙৰ কাৰণে আৰু আপোনাৰ দিছে লগত আপোনাৰ এইকেইটা আৰ টিপছ যে আপোনাৰ এডজাষ্ট যোনটো আপোনাৰ সুবিধা সেইটো মতে আপুনি এইকেইটা লগাই পিনি কাণত ফিট কৰিব পাৰে আৰু বাছ ইমানখিনিয়ে প্ৰডাক্টটোত আৰু বেলেগ একো নাই তো মেইন প্ৰডাক্টটো আমাৰ এইটোৱে আৰু ইয়াৰ এতিয়া মই খোলা আনিলোঁ ইয়াত আছে আপোনাৰ বেক চাইডে USB-C টাইপ চি পৰ্ট আছে আপোনাৰ আৰু এইটোৱে প্ৰডাক্টটো তো ইয়াক এতিয়া মই এইটো তো ইয়াক এতিয়া মোৰ দুটা মোবাইল নাই আপোনালোকে দেখাবলৈ কেনেকৈ পেয়াৰ কৰিব লাগে তো এতিয়া যোনটো ভিডিঅ'ত মই যোনটো মোবাইলত মই এটা ভিডিঅ' কৰি আছোঁ সেই মোবাইলটোৰ পৰাই ইয়াক এতিয়া পেয়াৰ কৰি চাব লাগিব তাৰপিছত আপোনাক ক'ব পাৰি ক'ব পাৰিম কি হৈছে তো ইয়াতোটো ফিনিচিংটোতো বহুত ধুনীয়া হৈছে আৰু ইয়াত ল'বলৈ বহুত মজা এটা কইন হিচাপত লুকছটো চাওক এইটো আপোনাক কোনো নক'ব যে 1000 টকাৰ প্ৰডাক্ট বুলি কাৰণ ইয়াৰ ফিনিচিং বহুত ধুনীয়া দিছে আৰু চাওক ফিনিচিং বহুত ধুনীয়া দিছে আৰু কইন হিচাপত আছে এনেকৈ আপুনি পকেটত কেৰি কৰিবলৈও ভাল পাব কিন্তু ইয়াত মানে ইয়াতো ফিংগাৰপ্ৰিণ্টটো বহুত বেছিকৈ পৰি যায় আছে অকণ আৰু এই লিডখনো বহুত মজবুতে আছে ইমানো হালকা ফুলকা নহয় তো কইন হিচাপত ধুনীয়া পকেটত কেৰি কৰিব পাৰিব আৰু পুৰা আপোনাক কোনো নক'ব যে এইটো আপোনাৰ সস্তীয়া হয় 1000 টকীয়া হয় বুলি এইটো আপোনাৰ যেনেকৈ আপোনাৰ 3000 টকীয়া লুকছ দিছে 3000 টকাৰ ফিল দিছে তো ইয়াক এতিয়া মই পটাপট কানেক্ট কৰি চাওঁ আৰু কিমান বেটেৰী আছে সেইটো চাই লওঁ কাৰণ মোৰ ওচৰত এক্সট্ৰা মোবাইল নাই যাতে আপোনাক মই সেইটো কানেক্ট কৰি দেখাব পাৰোঁ তো সেইকাৰণে মই ইউজ কৰোঁ তাৰপিছত আপোনালোকক কৈ আছোঁ কেনেকুৱা এতিয়া কৈ দিওঁ ইয়াৰ স্পেচিফিকেশ্যনৰ বিষয়ে আপুনি পাব ইয়াত ব্লুটুথ 5.1 আৰু ইয়াত পাব আপুনি 12mm ডাইভাৰ্ছ লগতে পাব আপুনি ফুল টাচ কণ্ট্ৰল আৰু 4 মাইক ছেটআপ উইথ ENC ছাপৰ্ট মানে আপুনি প্ৰত্যেকটো আৰ্পডত দুটাকৈ আপুনি মাইক পাব ENC কাৰণে ENC আৰু ANC দুটা বেলেগ বেলেগ ENCটো হ'ল আপোনাৰ এনভাইৰনমেণ্টেল নইজ কেঞ্চেলেশ্যন আৰু ANCটো হ'ল আপোনাৰ এক্টিভ নইজ কেঞ্চেলেশ্যন টিপ নইজ কেঞ্চেলেশ্যন আপোনাৰ টেকন'লজিটো অকণমান দাম হয় আৰু ইয়াত আছে আপোনাৰ ENC এনভাইৰনমেণ্টেল নইজ কেঞ্চেলেশ্যন তো এইটো অলপ সস্তা হয় তো সেইটো ইয়াত পাব আৰু প্ৰত্যেকটোতে আপুনি দুটাকৈ মাইক পাব যাতে আপোনাৰ কোৱালিটিটো ভাল হয় কলিং কোৱালিটিটো ভাল হয় তো ইয়াৰ বেটেৰী বেকআপৰ বিষয়ে ক'বলৈ গ'লে মানে কেছটোত পাব আপুনি 500mAh বেটেৰী বেকআপ আৰু প্ৰত্যেকটো আৰ্বাৰ্ডত কিমান কি লিখিছে অফিচিয়েলি ইয়াত কোনো লিখা নাই কিন্তু আপুনি প্ৰত্যেকটো ব্লাউজ এবাৰ ফুল চাৰ্জ দিলে এই আৰ্বাৰ্ডটো আপোনাৰ হাতৰ পৰা আঠ ঘণ্টা আপুনি শুনিব পাৰিব কণ্টিনিউৱাছলি কিন্তু ইয়াৰ এটা কণ্ডিশ্যন আছে আপুনি 50-60% ভলিউমত যদি শুনে তেতিয়াহে পাব আৰু ইয়াত আপোনাৰ গোটেই কেছটোৰ সৈতে আপুনি 50 আৱাৰ্ছ প্লাছ
আপুনি ব্যাটেরি ব্যাকআপ পাব যদিহে ইয়াৰ এটা কন্ডিশন আছে আপুনি 50-60% যদি শুনে তেতিয়াহে আপুনি 50+ ব্যাটেরি ব্যাকআপ পাব তো বাস মানে আৰু ইয়াত চাৰিটা ইন্ডিকেটৰ লাইট আছে যিকেইটা আপোনাৰ কেছটোৰ ব্যাটেরি পাৰ্চেণ্টেজটোৰ বিষয়ে বুজাই থাকে আৰু তলত আছে আপোনাৰ টাইপ চি পোৰ্ট যিটো চাৰ্জ দিবৰ কাৰণে সুবিধা হ'ব আৰু টগাছ মই এইটো লগাই ল'লোঁ চব এনেকৈ লাগিছে কেনেকুৱা লাগিছে কমেণ্ট কৰিব ভাল লাগিছে নে নাই লগা আৰু এইটো এনেকৈ লাগিছে ইয়াত ফুল টাচ কণ্ট্ৰল আছে আপুনি ইয়াত যদি এবাৰ চুৱে প্লে বুটাম প্লে হ'ব গান যদি প্লে হৈ থাকে আৰু দুবাৰ যদি টাচ কৰে তেনেহ'লে আপোনাৰ ৰখি যাব তিনিবাৰ যদি একেৰাহে চুৱে তেনেহ'লে আপোনাৰ গুগল চিৰি বা গুগল এচিষ্টেণ্ট এক্টিভ হৈ যাব আৰু যদি আপুনি একেৰাহে টাচ কৰি থাকে তেনেহ'লে আপুনি গান যদি শুনি থাকে গানৰ ভলিউমটো বাঢ়ি যাব আৰু এই যেনে এইপিনে যদি আপুনি দুবাৰ চুৱে তেনেহ'লে আপোনাৰ নেক্সট ছং হ'ব প্ৰিভিয়াছ ছং হ'ব আৰু এইপিনে চুলে মানে আপোনাৰ নেক্সট ছং হ'ব তো তেনেদৰে আপোনাৰ এইটো ডিজাইন কৰা হৈছে আৰু মই এতিয়া এইটো চাৰ্জ লগাই দিছোঁ চাৰ্জ আছিলেই বাৰু তথাপিতো মই চাৰ্জ ইণ্ডিকেটৰ তো ইয়াৰ অলৰেডি 3 ঘাট চাৰ্জ আছে আৰু 1 ঘাটৰ কাৰণে মই লগাই থৈছোঁ কাৰণ কোনো এটা বস্তু যদি আমি অৰ্ডাৰ কৰোঁ তেতিয়া ইয়াক সদায় পুৰা ফুল চাৰ্জ কৰি পিনি ইউজ কৰিব লাগে আৰু এই আৰ্বাৰকেইটাতো পুৰা 100% চাৰ্জ আছেই আৰু এতিয়া মই ডিছকানেক্ট কৰিছোঁ কাৰণে ইয়াত এটা কানেক্টিং হ'বৰ কাৰণে ইয়াত ব্লিংক হৈ আছে লাইট নহ'লে ইভাগে কানেক্ট হোৱাৰ পিছত ইয়াক লাইট জ্বলি নাথাকে তো এইটোৱে প্ৰডাক্টটো অলমষ্ট প্ৰডাক্টটো মোক গান শুনিলোঁ গান শুনি বহুত ভাল লাগিছে আৰু মানে ইমানো বেষ্ট নহয় যেনে ৱায়াৰ হেডফোন মানে নেক বেণ্ডৰ যিটো এটা থাকে তেনেকুৱাটো নহ'ব নাপাব আপুনি কিন্তু কোৱালিটিটো ভাল আছে আৰু পুৰা শ্বাইনিং গ্লছি আপোনাক কেতিয়াও চিপ কোৱালিটিৰ নিচিনা নালাগিব এইটো এইটো পুৰা কোৱালিটি চাওক আৰু এইডোখৰ মেট ফিনিছ আছে আৰু লগতে আপোনাৰ গ্লছি ফিনিছো আছে তো এয়াৰ টিপছকেইটা ধুনীয়াকৈ এয়াৰ টাইট হৈ পিনি ধুনীয়াকৈ কাণত লাগি যায় তো ইমান প্ৰব্লেম নাই আৰু এবাৰ লগোৱাৰ পিছত আপুনি ইয়াৰ পৰা কোনো চান্স নাই আপুনি যতে ৰানিং কৰে জগিং কৰে জিমিং কৰে যি কৰে চব আপোনাৰ একো প্ৰব্লেম নাই তো আৰু আপোনাৰ IPX4 আছে তো এইটো আপোনাৰ অকণমান বৰষুণতো আপুনি ইউজ কৰি ল'ব পাৰিব তেনেকুৱা একো প্ৰব্লেম নাই বেয়া হৈ নাযায় তো অলমষ্ট কষ্টটো ভালে কেছটো বহুত ধুনীয়া লাগিছে আৰু এইটো আপোনাৰ একদম শ্লিম আছে পাতলা আছে তো এইটো আপুনি পকেটত কেৰি কৰিবলৈ একো বেয়া নালাগিব জিন্সত ধুনীয়াকৈ সোমাই যাব তো অলমষ্ট প্ৰডাক্টটো এতিয়া যদি মতে এতিয়া প্ৰডাক্টটো ল'ব লাগে নে নালাগে মোৰ মতে প্ৰডাক্টটো ল'ব লাগে যদি আপুনি 1000 টকাত পায় পুৰা 100% মই ৰিকমেণ্ড কৰিম আপুনি প্ৰডাক্টটো লওক যদি আপুনি 1400 টকাত পায় তেনেহ'লে আপোনাক মই 50% ৰিকমেণ্ড কৰিম আৰু 50% ৰিকমেণ্ড এইটো কাৰণে কৰিম কাৰণ ইয়াৰ ওচৰে পাজে যদি 1400 টকা থাকে ইয়াৰ ওচৰে পাজে বহুত কম্পিটিটিভ আপোনাৰ প্ৰডাক্ট আছে কিন্তু তথাপিতো ইয়াৰ নিচিনা কোৱালিটি নাই মানে ইয়াৰ যিটো লুকছ আছে সেইটো লুকছ আপুনি 1400 টকাত নাপাব 1400 টকাত বেলেগ ইয়াৰ ওচৰে পাজে যিখিনি কোম্পানী আছে নাপাব কেছবোৰ ডাঙৰ ডাঙৰ হ'ব আপুনি পকেটত কেৰি কৰিবলৈ বহুত বেয়া হ'ব এইটো আপোনাৰ শ্লিম আছে শ্বাইনি আছে আপোনাৰ চিপ কোৱালিটি নালাগিব পকেটত কেৰি কৰিবলৈ ভাল লাগিব বাকী যিবোৰ ইয়াৰ প্ৰডাক্ট আছে সেইবোৰ প্ৰডাক্ট অকণমান বহল শকত শকত হয় সেইটো আপোনাৰ পকেটত কেৰি কৰিবলৈ বেয়া লাগে আৰু উলিয়াবলৈ মেলিবলৈ বেয়া লাগে ইয়াৰ গান শুনিবলৈও বহুত ভাল লাগে আপোনাক কাণত লগাই থাকিলে বা এনেকুৱা ইৰিটেট নহয় আপোনাৰ ধুনীয়াকৈ আপোনাৰ লাগি আছে নে নাই লগা আপুনি এইটো একো ফিলে কৰিব নোৱাৰে তো মোকতো বহুত ভাল লাগিলে এইটো শুনি পিনি আৰু ইয়াৰ বেজো বহুত ধুনীয়া আছে বাকী মই যিমানটো এক্সপেক্ট কৰিছিলোঁ তাতকৈ বহুত বেছিয়ে ভাল ল'লে তো মোৰ ফালৰ পৰা এইটোতো মই এতিয়া 10 ডেজ ৰিভিউ কৰিম 10 ডেজৰ পিছত মই ৰিভিউ কৰিম তাৰপিছতে গম পাম আপোনালোকক কেনেকুৱা হয় এতিয়া প্ৰথমে এইটো বহুত ভাল আছে আৰু মিভি কোম্পানী হয় এইটো মিভি ইণ্ডিয়াৰ মেড কোম্পানী আৰু এইটো বহুত ট্ৰাষ্টেবল কোম্পানী ই মানে পটককৈ বিশ্বাসটো হেৰুৱাই নিদিয়ে ইয়াৰ পৰা মোৰ আগৰ পৰা আগতে এটা ইউজ কৰিছিলোঁ মই মিভি কনকোৱেৰ X14 সেইডালো বহুত ভাল সেইডালো মোৰ আজিলৈকে প্ৰব্লেম দিয়া নাই কিন্তু সেইডালো অকণমান আৰ্ট বাটটো অকণমান টান হয় এইটো কাণখন বিষাই যায় বাট এইটো তেনেকুৱা একো ইছ্যু নাই এইটো সৰু সৰু টিপছ আপুনি যিটো মতে লাগে সেইটো মতে আপুনি এডজাষ্ট কৰি ল'ব পাৰে বাছ ইমানটোৱে ক'লোঁ আৰু বাকী যিখিনি আছে ইয়াৰ ওচৰ পাজৰ প্ৰডাক্ট সেইখিনি প্ৰডাক্টটো অলপ দাম হ'ব 1400 টকা লাগেতো ইয়াৰ কোনো কম্পিটিটিভ নাই কিন্তু 1800 টকা লাগে আপোনাৰ ৰিয়েলমি আছে অপ' এনকো বাট আছে নেকি কিন্তু সেইকেইটা 1800 টকা হয় আৰু 1800 টকা যদিও হয় সেইকেইটা আপোনাৰ 5 ঘণ্টা বা 4 ঘণ্টাহে আপোনাৰ প্লে'বেক দিয়ে কিন্তু আপোনাৰ এইটোৱে আপোনাৰ একেৰাহে আপোনাৰ 7-8 ঘণ্টা দিব তো সেইটোতকৈ তথাপিতো সস্তা হ'লে ইয়াৰ ফিচাৰ্ছখিনি বেছেছ তো মই এইটো আপোনাক ৰিকমেণ্ড কৰিম কাৰণ আমি এটা গেম নেখেলোঁ গেমৰ কাৰণেতো নাই ল'লোঁ আপুনি গান শুনিম কথা পাতিম বা আমি ভিডিঅ' চাম তাৰ কাৰণে আমাক নৰ্মেলি এইটো লাগে তো সেইটো কাৰণেতো বেষ্ট হয় আৰু কোনো এটা TWS গেমৰ কাৰণে ভাল নহয় গেমৰ কাৰণে সদায় ৱায়াৰ হেডফোনে ভাল হয় তো মই কোনোবা এটা নহয় কোনোবা এটা আপোনাৰ ডিফেক্ট থাকিবই তো মেইনলি মই এইটো আপোনালোকক ৰিকমেণ্ড কৰিম 1000 টকা যদি পায় পুৰা 100% আৰু যদি 1400 পায় তেনেহ'লে আপুনি 50% ৰিকমেণ্ড কৰিম বাকী আপোনাৰ চইচ আপুনি যদি বেলেগ ভাল লাগে তেনেহ'লে আপুনি ল'ব পাৰে মোৰ যদি ক'বলগীয়া আছিলে আপোনালোকক কৈ দিলোঁ তো ভিডিঅ'টো আজিলৈ ইমানে লগ পাম এটা নতুন ভিডিঅ'ত অতি সোনকালে তেতিয়ালৈকে বাই বাই এণ্ড টেক কেয়াৰ